হাই এভরিওয়ান, মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই ইঞ্জিনিয়াৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু সকলোতে এতিয়া বৰ্তমান অসমত ৰাস চলি আছে আৰু আমাৰ মই মানে যিখন মঞ্চৰ লগত জড়িত সেই মঞ্চখনৰ ৰাস 9-10 ডিচেম্বৰত আছে। কিন্তু এতিয়া আমাৰ ওচৰৰ যিসমূহ মঞ্চ সেইসমূহত ৰাস কালি আৰু পৰহি এনেকৈ চলি আছে, আজিও আছে, কালিলৈও আছে, এনেকৈ চলি আছে কেইবাখনো মঞ্চত। যিহেতু মই মেকআপ কৰোঁ, গতিকে দৈৱকী, ৰাধা বিভিন্ন চৰিত্ৰসমূহৰ মেকআপ কৰি দিব লগা হৈছে, ঘৰলৈকে আহিছে। কিন্তু আজি আহি আছোঁ বৰ্তমান এতিয়া বিহপুৰীয়া যশস্বী ভূঞা। তাই মোক আজি এমাহৰ আগতেই ফোন কৰিছিল মেকআপ কৰি দিব পাৰিবা নেকি বুলি ৰাসৰ কাৰণে। তাই দৈৱকীৰ চৰিত্ৰত অভিনয় কৰিছে বিহপুৰীয়া কেন্দুগুৰি। গতিকে আহি আছোঁ দিনতে আৰু ফটো শ্বুট কৰিবৰ কাৰণে ভাইটিক লৈ আহিছোঁ আৰু হাজবেণ্ড আহিছে, মই আহিছোঁ আৰু এফালে আছে পল্লিকা। গোটেইকেইটা আহি আছোঁ আৰু বৰ্তমান গৈ পোৱাগৈ নাই। গৈ পোৱাৰ পাছত কি হয় আপোনালোকক দেখাম। কিন্তু তাৰ আগতে এই ভিডিঅ'টোতে কালি, যোৱাকালি মই দুগৰাকীক মেকআপ কৰিছিলোঁ, ৰাধা আৰু দৈৱকী। গতিকে তাৰো অলপ অলপ ভিডিঅ' কৰি থৈ দিছিলোঁ, ভাবিছোঁ এই ব্লগটোৰ জৰিয়তে আপোনালোকক দেখাই দিওঁ বুলি। গতিকে চাই লওক আৰু নেক্সট কি হয়, কেনেকৈ তাইক মেকআপ কৰোঁ দৈৱকীৰ, সেয়া আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম। আৰু 9-10 ডিচেম্বৰত ওচৰৰ যদি কোনোবা আছে লখিমপুৰৰে, লখিমপুৰ টাউনৰ আশে পাশে বা পানীগাঁও আজাদ, এই সকলোকে কৈছোঁ মোৰ ছাবস্ক্ৰাইবাৰ যদি কোনোবাই চাই আছে, 9-10 ডিচেম্বৰত খগা সন্মিলিত শিল্পী সমাজ তিনিখুঁটি, খগা নোপোৱাৰ আগতে যিখন মঞ্চ পায় তাতে আমাৰ ৰাস হ'ব। আৰু মই ইয়াৰ আগত এটা ভিডিঅ' আপলোড কৰিছিলোঁ, তাতে আমাৰ ৰাসৰ গোটেই আৰম্ভণিৰ পৰা শেষলৈকে যিসমূহ দৃশ্য হয়, আমাৰ বাহিৰতো এটা নান্দনিক দৃশ্য দেখুওৱা হয় ৰাস বিগিন হোৱাৰ আগতে, প্ৰস্তাৱনা, সেই তাত ৰাধা কৃষ্ণ নৌকাৰ বিহাৰ এনেকুৱা বাহিৰৰ দৃশ্য দেখুওৱা হয় মানে ডাইৰেক্ট সঁচাসঁচি পানীত। গতিকে সেই দৃশ্যটো চাবৰ কাৰণে আপোনালোকে অলপ সোনকালে আহিব লাগিব, যিহেতু ৰাস বিগিন হোৱাৰ আগতে সেই দৃশ্যটো হৈ যায়, 6:30-7 বজাত সেই দৃশ্যটো হৈ যায়। গতিকে আপোনালোকে সোনকালে আহিব আৰু সকলোকে লগ পাম বুলি আশা কৰিছোঁ। গতিকে এতিয়া কালি, যোৱাকালি মই যিগৰাকী চৰিত্ৰ মেকআপ কৰিছিলোঁ আপোনালোকক অলপ অলপ ভিডিঅ' কৰি তুলিছিলোঁ, সেয়া দেখাই দিওঁ, চাই লওক। মানে যেতিয়া সোনকালে পাবগৈ লাগে ন, তেতিয়াই এনেকুৱা কিবা এটা হয় আৰু, মানে বহুত জাম আজি। আৰু সোমবাৰ যিহেতু অফিচ ছুটি হ'বলৈ হৈছে গতিকে পুৰা জাম লাগিছে। 4 বজাত পোৱাগৈ কথা আছিলে কিন্তু এতিয়া এনেকুৱা লাগিছে 4 বজাত নাপামগৈ নেকি। আৰু যিহেতু ৰাসৰ মেকআপ অলপ সময়ো লয়, কইনাতকৈ অকণমান হেভিকৈ কৰিব লাগে যিহেতু নাটকীয় মেকআপবিলাক, গতিকে সময়ো লাগে, 2 ঘণ্টাটো প্ৰায় লাগিবই। গতিকে সেয়াই আৰু, যিমান পাৰোঁ সোনকালে আমি আহিব ট্ৰাই কৰি আছোঁ। আৰু এয়া লালুক পাইছোঁহি, এইফালেদি সোমাই যাব লাগে বিহপুৰীয়ালৈ, গতিকে আমি গৈ আছোঁ, চাই থাকক ভিডিঅ'টো সকলোকে। গোন্ধাইছে গাড়ীখন।
আৰু আমি ইয়া ফাইনেলি পালোহি। মই মুখৰ মেকআপটো কমপ্লিট কৰি ল'লোঁ আৰু এতিয়া হেয়াৰ ষ্টাইলখিনি কৰি লওঁ, তাৰপাছতে আপোনালোকক দেখাম আৰু কেনেকুৱা লাগিছে। সকলোৱে কমেণ্ট কৰি জনাব প্লিজ, কাৰণ বহুত হেঁপাহে ৰৈ আছিলোঁ তাইক মেকআপ কৰিবলৈ, কাৰণ এবছৰৰ আগতে আমি পাতি থোৱা আছিল কিন্তু নহৈছিলগৈ। কিন্তু তাই এবাৰ মোক নিজে কণ্টেক্ট কৰিলে, সেইটো কাৰণে তাইৰ ওচৰত মই বহুত বহুত কৃতজ্ঞ আৰু ভাল লাগিলে কাম কৰি তাইৰ লগত। আৰু ফটো ছেশ্যন ইয়াত চলি আছে। আৰু এয়া ৰাসৰ মঞ্চৰ ওচৰতে আমি কিবা এটা খাওঁ বুলি ভাবিছোঁ, পকৰি ঘুগুনি কিবা কিবি। আৰু মেকআপ কৰি আহিলোঁ আৰু বিহপুৰীয়াত এতিয়া অলপ কাপোৰৰ দাম কম বুলি কয়, সেইটো কাৰণে ভাবিলোঁ কিবা কিবি লওঁ বুলি। চ' কিবা কিবি অলপ কিনিলোঁ এয়া। আৰু এয়া কলিকাহত ভাইটিও কিবা লাইটৰ বস্তু কিনিছে, যিহেতু আমি সোনকালে আজৰি হৈ গ'লোঁ, দোকানবিলাক বন্ধ কৰা নাই। আৰু এতিয়া 10 বজিবলৈ হ'ল, যিহেতু কিবা এটা ইয়াতে খাওঁ আৰু খাই বৈ আমি যাওঁগৈ বুলি ভাবিছোঁ। আৰু আপোনালোকক ফটো শ্বুটৰ ফটো কেইখন দেখাই দিওঁ বুলি ভাবিলোঁ, যিহেতু তাই দৈৱকী লৈছিলে, মই দৈৱকীৰ মেকআপ কৰিছোঁ আৰু ভাইটিয়ে ফটোকেইখন মাৰি দিলে, গতিকে তাক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আৰু এয়া ফটোকেইখন আপোনালোকক দেখাইছোঁ, ফটোকেইখন কেনেকুৱা লাগিছে আৰু মোৰ মেকআপটো কেনেকুৱা হৈছে সেইটো আপোনালোকে জনাবলৈ একদম নাপাহৰিব। আৰু চেনেলটো যদি প্ৰথমবাৰৰ কাৰণে চাই আছে, এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা ঘণ্টা বটনটো ক্লিক কৰি থ'ব, তেতিয়া মই যেতিয়া নতুন নতুন ভিডিঅ'বিলাক দিম আপোনালোকে সোনকালে সোনকালে পাই যাব ন'টিফিকেশ্যন সহায়ত। গতিকে সেয়াই আৰু, আজিলৈ আহোঁ, নতুন এটা ভিডিঅ'ত পুনৰ সকলোকে লগ পাম। ধন্যবাদ।